হেল্ল' ষ্টুডেণ্টছ ৱেলকাম বেক টু আৱাৰ ইউটিউব চেনেল অসম চলিউচন আজি আমি এই ভিডিঅ'টোত ক্লাছ ছিক্সৰ লেচন নং ফ'ৰ খাদ্যৰ পৰিষ্কৰণ নামৰ লেচনটোৰ প্ৰশ্নৰ উত্তৰসমূহ আলোচনা কৰিম গতিকে ভিডিঅ'টো প্লিজ স্কিপ নকৰাকৈ শেষলৈকে চাবা প্ৰথমতে আছে খালী ঠাই পুৰকুৰা মিশ্ৰটোত থকা প্ৰতিবিধ বস্তুৱে হ'ল ইয়াৰ উপাদান বায়ু হ'ল অক্সিজেন নাইট্ৰজেন আদি গেছৰ মিশ্ৰণ শুদ্ধ উত্তৰ বাচি উলিওৱা পানীত নিমখৰ দ্ৰবৰ পৰা পানীখিনি আহৰণ কৰা পদ্ধতিটো হ'ল আশ্ৰাৱন ধানৰ পৰা পতান পৃথক কৰা পদ্ধতিটো হ'ল জৰা ঘেঁহুৰ বাকলি আৰু আটা কি পদ্ধতিত পৃথক কৰিব পাৰি উত্তৰ ঘেঁহুৰ বাকলি আৰু আটা চলা পদ্ধতিত পৃথক কৰিব পাৰি মিশ্ৰৰ বিষয়ে চমুকৈ লিখা উত্তৰ দুই বা ততোধিক বস্তু মিহলালৈ পোৱা উপাদানেই হ'ল মিশ্ৰণ পৰিশ্ৰৱণ সম্পৰ্কে চমুকৈ লিখা উত্তৰ পানীত থকা মাটিৰ কণিকাবোৰ পৃথক কৰিবলৈ ফিল্টাৰ কাগজ লোৱা হয় সেই কাগজখনৰ মাজেৰে পানী সৰকি যায় মাটিৰ কণিকাবোৰ কাগজখনত উৰি যায় এই পদ্ধতিয়ে হৈছে পৰিশ্ৰৱণ পদ্ধতি যি পদ্ধতিৰে গেচিয় পদাৰ্থক জুলীয়া অৱস্থালৈ পৰিৱৰ্তন কৰা হয় তাক কি বোলে উত্তৰ যি পদ্ধতিৰে গেচীয় পদাৰ্থক যুলীয়া অৱস্থালৈ পৰিৱৰ্তন কৰা হয় তাকে ঘনীভৱন বোলে ঘৰত শাক পাচলিৰ খেতি কৰোঁতে মাটিত থকা শিলৰ টুকুৰাবোৰ কেনেদৰে আঁতৰ কৰিবা উত্তৰটো হ'ল হাতেৰে বাচি পৃথক কৰিব পাৰি সাগৰৰ পানীৰ পৰা কিদৰে নিমখ আহৰণ কৰা হয় চমুকৈ লিখা উত্তৰ সাগৰৰ কিছুমান বাম গাঁতত পানীবোৰ জমা হৈ থাকে সূৰ্যৰ তাপত পানীখিনি ভাপ হৈ উৰি যায় আৰু নিমখখিনি ৰৈ যায় এনেদৰে নিমখখিনি প্ৰতিশোধন কৰি আহৰণ কৰা হয় ময়দা লোৰ গুড়িৰ মিশ্ৰণৰ পৰা লোৰৰ গুড়ি কিহৰে পৃথক কৰিবা উত্তৰ ময়দা লুৰ গুড়িৰ মিশ্ৰণৰ পৰা লুৰৰ গুড়ি এনেদৰে পৃথক কৰা হয় মিশ্ৰণখিনি এখন বগা কাগজৰ ওপৰত ৰখা হয় তাৰপিছত চুম্বক এটুকুৰাৰে মিশ্ৰণখিনি কেইবাবাৰো লৰাই দিয়া হয় তেতিয়া চুম্বক টুকুৰাটোত লুৰ গুড়িখিনি লাগি ধৰিব দৈনন্দিন জীৱনত চেকন পদ্ধতিৰ ব্যৱহাৰ উদাহৰণ দিয়া উত্তৰ চেকনিৰে চাহ চেকা প্ৰক্ৰিয়া হৈছে দৈনন্দিন জীৱনত ব্যৱহৃত চেকন পদ্ধতিৰ উদাহৰণ পানী আৰু চেনীৰ দ্ৰবৰ পৰা উপাদানবোৰ কেনেকৈ পৃথক কৰিবা লিখা উত্তৰ পানী আৰু চেনী দ্ৰবৰ পৰা উপাদানবোৰ বাষ্পীভৱন প্ৰক্ৰিয়াৰে পৃথক কৰিব পাৰি শস্যৰ লগত বিভিন্ন অলাগতিয়াল পদাৰ্থ মিহলি হৈ থাকিলে কিদৰে পৃথক কৰিবা উত্তৰ শস্যৰ লগত অন্যান্য অলাগতিয়াল পদাৰ্থ পৃথক কৰিবলৈ আমি হাতে বচা পদ্ধতি ব্যৱহাৰ কৰিম মৰণা মৰা আৰু জৰা পদ্ধতিৰ উদাহৰণৰ সৈতে ব্যাখ্যা কৰা উত্তৰ খেতিৰ পৰা ধান মাহ ঘেঁহ আদি শস্যবোৰৰ মুঠি খেতিয়কে ঘৰলৈ আনে এই মুঠিবোৰ খেতিয়কে চোতালত ভালদৰে পাৰি দিয়ে পিছত সেইবোৰৰ ওপৰেৰে গৰু বা ম'হ ঘূৰাই ফলত গৰু ম'হৰ গছকত ধানবোৰ গছৰ পৰা পৃথক হয় ইয়াকে মৰণা মৰাবলৈ ধান বানি অনাৰ পিছত চাউল আৰু তুঁহৰ মিশ্ৰ পোৱা যায় মিশ্ৰটো কোলাত লৈ জাৰিলে তুঁহবোৰ আঁতৰি যায় ফলত চাউল আৰু তুঁহ পৃথক হৈ পৰে এই পদ্ধতিটোক জৰা পদ্ধতি বোলে নিমখ পানীৰ পৰা কেনেকৈ নিমখ আৰু পানী পৃথক কৰি সংগ্ৰহ কৰিবা উত্তৰ নিমখ আৰু পানীৰ মিশ্ৰণৰ পৰা পানী আৰু নিমখ পৃথক কৰিবলৈ হ'লে মিশ্ৰণটোক এটা পাত্ৰত লৈ গৰম কৰিলে মিশ্ৰণটোৰ পৰা পানী নোহোৱা হৈ যাব আৰু নিমখবোৰ ৰৈ যাব এইদৰে বাষ্্পীভৱন প্ৰক্ৰিয়াৰ দ্বাৰা পানী আৰু নিমখ পৃথক কৰি সংগ্ৰহ কৰিব পাৰি গতিকে আজিৰ ভিডিঅ'টো তোমালোকলৈ ইমানখিনি আগবঢ়ালে ভিডিঅ'টো ভাল পালে প্লিজ লাইক কৰিবা শ্বেয়াৰ কৰিবা আৰু আমাৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিবা থেংক ইউ